So hello everyone. বহুত দিন মই ভিডিঅ' আপলোড কৰিব পৰা নাছিলোঁ কিছুমান প্ৰব্লেমৰ কাৰণে। মোৰ নিজৰো পৰীক্ষা আছিলে। তেনেদৰে বহু সময় পাৰ হৈ গ'ল। আজি 6 মাহ মানেই হ'ল মই ভিডিঅ' নিদিয়া। আজি বহুত কিছুমান কমেণ্ট দেখিলোঁ, ভাল লাগি গ'ল। বহু দিনৰ মূৰত কমেণ্টখিনি পঢ়িলোঁ যে আৰু ভিডিঅ' লাগে। হয়, মই কোৰ্চটো আধা কৰি থৈছিলোঁ। চ' আজি আকৌ পুনৰ কণ্টিনিউ কৰিম। আজি হ'ল কমপ্লেক্স নাম্বাৰৰ লেকচাৰ 4। মই লেকচাৰ 1ত কমপ্লেক্স নাম্বাৰৰ ধাৰণাটো দিছিলোঁ। লেকচাৰ 2ত মই কমপ্লেক্স নাম্বাৰ কিছুমানৰ প্ৰপাৰ্টি কৈছিলোঁ, আইৰ কথা কৈছিলোঁ। লেকচাৰ 3ত মই লাষ্টৰ পিনে অকণমান মডুলাছ আৰু এম্প্লিটিউড বা আৰ্গুমেণ্ট এই দুটা বস্তুৰ কথা কৈছিলোঁ, যিটো মানে আমাৰ মডুলাছ মানে অসমীয়াত মাপাংক আৰু এম্প্লিটিউড বা আৰ্গুমেণ্ট মানে অসমীয়াত কোণাংক। ঠিক আছে, গতিকে মই পুনৰবাৰ আকৌ এবাৰ গোটেইখিনি মাপাংক আৰু কোণাংক এই দুটা আকৌ এবাৰ এবাৰ কৰি ল'বলৈ লৈছোঁ। কোণাংকটো মই পিছত ক'ম। প্ৰথমতে মাপাংকখিনি শেষ কৰি লওঁ, তাৰপিছত মই কোণাংক ক'ম। চ' লেটছ বিগিন। এতিয়া হ'ল মডুলাছ বা মাপাংক। চ' মডুলাছ বা মাপাংকনো কি হয়নে? মডুলাছ বা মাপাংক কি? চ' মডুলাছ বা মাপাংক মই আগতে কৈছিলোঁ যে আমি অক্ষৰেখা দুডালত এইফালে যদি আমি জেনেৰেলি এইফালে এক্স এইফালে ৱাই ধৰোঁ হয়নে? যেতিয়া আৰু এইখনক আমি কওঁ কাৰ্টেছিয়ান প্লেন, ৰাইট? আমি এইখনক কাৰ্টেছিয়ান প্লেন বুলি কওঁ। ইয়াত অৰিজিনটো থাকে, অ'কে? এইফালে ৱাই ডেছ, এইফালে এক্স ডেছ, কাৰ্চিন চবফালে লাগে, অ'কে? হোৱাট এভাৰ, আমি এইখনক কাৰ্টেছিয়ান প্লেন বুলি কওঁ, য'ত আমি কিছুমান বিন্দুৰ স্থানাংক বনাওঁ যে এই বস্তু এটা যদি ইয়াত আছে তেতিয়াহ'লে ইয়াৰ পক্ষে এক্সৰ স্থানাংক এইটো, ৱাইৰ স্থানাংক এইটো, চ' বস্তুটো ইয়াত আছে। আমি ক'বলৈ সুবিধাৰ কাৰণে স্থানাংক, চ' স্থানাংক জ্যামিতি বুলিও চেপ্টাৰ থাকে। চ' মই সেইবিলাক ক'বলৈ নাযাওঁ। কিন্তু কমপ্লেক্স নাম্বাৰৰ মেইন ফৰ্ম কি? কমপ্লেক্স নাম্বাৰৰ মেইন ফৰ্ম হৈছে a+ib। ঠিক আছে, এই নাম্বাৰটো এখন প্লেনত ৰিপ্ৰেজেণ্ট কৰিবলৈ, এই প্লেনখনত ৰিপ্ৰেজেণ্ট কৰিবলৈ এই এক্সিছ দুডালৰ ইউজ কৰা হয়। একচুৱেলি এনেকৈ এইফালেও থাকে, এইফালেও থাকে। ঠিক আছে, এই যিখন প্লেন সৃষ্টি কৰিব, এইখনক কাৰ্টেছিয়ান প্লেন বুলি কোৱা নহয়, এইখনক আৰ্গাণ্ড প্লেন বুলি কোৱা হয় বা আৰ্গাণ্ড সমতল। ঠিক আছে, চ' এই আৰ্গাণ্ড সমতলখনৰ মই আগৰ ক্লাছত হয়তো কৈছোঁ, এইফালে আমি সাধাৰণতে এক্স লওঁ, সেইটো পিনে আমি ক'ম ৰিয়েল এক্সিছ, আৰু এইটো হৈছে ইমেজিনাৰী এক্সিছ। ঠিক আছে, এডাল ৰিয়েল এক্সিছ, এডাল ইমেজিনাৰী এক্সিছ। ঠিক তেনেদৰে ৰিয়েল নাম্বাৰ নিগেটিভৰ হ'ব পাৰে, চ' নিগেটিভত যাব। ইমেজিনাৰী নাম্বাৰ কেতিয়াবা নিগেটিভত থাকিব পাৰে, চ' এইফালেদি নিগেটিভত আহিব, ৰাইট? চ' এই যিখন প্লেন, অৰ্থাৎ আমি যদি ধৰি লোৱা 3+2i বুলি এটা নাম্বাৰ পালোঁ, তেতিয়া সেইটো আমি কেনেকৈ বহাম? 1 2 3, ৰিয়েলৰ ভেলুটো 3 আছে, চ' আমি 3 লৈকে যাম, আৰু আইৰ কাল্পনিক ভেলু অৰ্থাৎ ইমেজিনাৰী ভেলু 2 আছে, চ' এই পইণ্টটো হ'ব এই নম্বৰটোৰ প্লেনত ৰিপ্ৰেজেণ্টেশ্যন। ঠিক আছে, এই আৰ্গান প্লেনখনত ৰিপ্ৰেজেণ্টেশ্যন। এইখনক কাৰ্টেছিয়ান প্লেন বুলি কোৱা নহয়। একেখনেই প্লেন, বেলেগ একো কাম নাই, অকল এইখনক কাৰ্টেছিয়ান প্লেন নকয়, আৰ্গান প্লেন বুলি কয়। আৰু য'ত ৱাই এক্সিছৰ ফালে আমি ইমেজিনাৰী নাম্বাৰবিলাক লিখোঁ আৰু এক্স এক্সিছৰ ফালে আমি ৰিয়েল নাম্বাৰ লিখোঁ। সেইটো কাৰণে ইয়াত এক্স এক্সিছ নকৈ আমি ক'ম ৰিয়েল এক্সিছ, ৱাই এক্সিছ নকৈ আমি ক'ম ইমেজিনাৰী এক্সিছ। সেইটোৱে কথা। ঠিক আছে, এতিয়া মই এইখিনি পুনৰবাৰ মুছি দিছোঁ। মই আহিছোঁ এম্প্লিটিউডলৈ। এম্প্লিটিউড নহয়, মই আগতে মডুলাছটো কৰি ল'ব লাগিব, ৰাইট? মই মডুলাছলৈ আহিছোঁ। এতিয়া মডুলাছলৈ আহিবলৈ হ'লে মই ধৰি ল'ব লাগিব এটা হাইপথেটিকেল এটা কমপ্লেক্স নাম্বাৰ, চে z = a+ib। জেনেৰেলি আমি এইটোৱে ধৰোঁ,
right? Z equal to a plus ib. So এই z equal to a plus ib আমি এফালে ইমেজিনাৰী এক্সিছ পালো, এফালে ৰিয়েল এক্সিছ পালো। ধৰি লোৱা হ'ল পইণ্ট a টো, a পইণ্টটো z, a টো a, a টো b। আৰু এটা কথা মই এইখিনিতে ক্লিয়াৰ কৰি লওঁ, এই পইণ্টটো ib নহয়, কিন্তু নট ib, এইটো ভুল হ'ব, এইটো পইণ্ট b হে। এই যিটো স্থানাংক, এই যিটো লাইন, এইডালত আমি I1, I2, I3 এনেকৈ নাপাওঁ, কিন্তু সেইটো এটা মনত ৰাখিবলগীয়া কথা। বহুতে সেইটো ভুল কৰে যে ইমেজিনাৰী এক্সিছ কাৰণে আইটো লগত লগাই দিয়ে, বাট ন', আমি ইয়াত ইমেজিনাৰী এক্সিছ যদিও আমি এই পইণ্টটোক আই বি বুলি নকওঁ, ঠিক আছে? আমি এই পইণ্টটোক অনলি বি বুলি ক'ম, কাৰণ আমি আইৰ কাৰণে এই গোটেই এক্সিছডালকে আমি ইমেজিনাৰী এক্সিছ বুলি ধৰি লৈছোঁ, ৰাইট? সেইটোৱে কথা। গতিকে মই ক'ত আছিলোঁ? মই আছিলোঁ যে এই যিটো a প্লাছ আই বি এটা হাইপথেটিকেল এটা আমি লৈ লৈছিলোঁ কমপ্লেক্স নাম্বাৰ, সেই কমপ্লেক্স নাম্বাৰটোৰ পইণ্ট হ'ল এইটো। চ' এই অৰিজিনৰ পৰা, এইটো আৰ্গান প্লেন হওক, কাৰ্টেছিয়ান প্লেন হওক, এই পইণ্টটোক অৰিজিন বুলি লোৱা হয়, আমি চবেই জানো। চ' এই অৰিজিনৰ পৰা এই জেড পইণ্টটোলৈ যিটো লাইন টানা হ'ব, ঠিক আছে, এই লাইনডালৰ দৈৰ্ঘ্যটো, লেংথটো আমি তাৰ মডুলাছ বুলি ক'ম, মডুলাছ অফ জেড, ঠিক আছে? যিটোক আমি ক'ম মাপাংক, যে জেড সংখ্যাটোৰ মাপাংক ইমান, ৰাইট? জেডৰ মাপাংক হয়নে? চ' আমি যদি আকৌ এবাৰ এনেকৈ চাবলৈ যাওঁ, এইটো জেড আছে, এইটো 0 অৰিজিনৰ পৰা আহিছে দেই, এইটো অকণ মোৰ অভাৰ হেৰি হৈছে, এনিৱেজ, ঠিক আছে? ইয়াৰ যিটো লেংথ, তাক আমি মডুলাছ অফ জেড বুলি ক'ম, ইয়াৰ লেংথ। আৰু সেইকাৰণে আমি জেনেৰেলি কওঁ ন, মডুলাছ কেতিয়াও নিগেটিভ হ'ব নোৱাৰে, বা ক'ৰবাত শুনিব পাৰা মডুলাছ কেতিয়াও নিগেটিভ হ'ব নোৱাৰে। মডুলাছ কিয় নিগেটিভ হ'ব নোৱাৰে? কাৰণ মডুলাছে সদায় মেগনিচিউড বা মান বুজায়, ঠিক আছে? দৈৰ্ঘ্য কেতিয়াও নিগেটিভত হ'ব নোৱাৰে, হয়নে? দৈৰ্ঘ্য কেতিয়াও নিগেটিভ হ'ব নোৱাৰে। গতিকে মডুলাছ চিন থাকিলে ভিতৰত যদি কিবা থাকে, সদায় ভিতৰত এক্স ৱাই জেড যিয়ে নাথাকক, সদায় এনচাৰ পজিটিভেই হ'ব, সেইটো মনত ৰাখিবা। কাৰণ দৈৰ্ঘ্য কেতিয়াও নিগেটিভ নহয়, ঠিক আছে? এতিয়া দৈৰ্ঘ্য নিগেটিভ নহয় কাৰণে মডুলাছো নিগেটিভ নহয়। মডুলাছে কি বুজায়? অকল মানটো বুজায়, সাংখ্যিক মান বুজায়, ঠিক আছে? কেতিয়াবা যদি কিছুমান ল'ৰা ছোৱালী মনত এটা ডাউট হয় যে যদি আৰ্গান সমতলখন এনেকুৱাও হ'ব পাৰে, ৰাইট? যদি সংখ্যা এটা ইয়াত আছে, Z1, ইয়াৰ মডুলাছ কি হ'ব? Z1ৰ মডুলাছ মানে হয়তো এইটো এটা ৰিয়েল নাম্বাৰ, অৰ্থাৎ ইমেজিনাৰী পিয়ৰলি ৰিয়েল, হয় নহয়? পিয়ৰলি ৰিয়েল নাম্বাৰ। চ' পিয়ৰলি ৰিয়েল নাম্বাৰৰ কাৰণে ইমেজিনাৰী এক্সিছত ইমেজিনাৰী ভেলিউ কি হ'ব? 0 হ'ব। চ' ইয়াত বহি যাব, এই এক্সিছডালত বহিব। চ' এই ক্ষেত্ৰত ইয়াৰ মডুলাছ কিমান হ'ব? ইমান যিটো লেংথ, সেইটোৱে তাৰ মডুলাছ হ'ব, মডুলাছ অফ Z1 হ'ব। যদি কোনোবা এটা সংখ্যা বোলে ৰিয়েল পাৰ্ট 0, সে 0 কমা নহয়, 0 প্লাছ 2i, চ' 2i টো 1, 2, এইটো হ'ব Z2 সে, হয়নে? চ' এই ক্ষেত্ৰত মডুলাছ কিমান হ'ব? এইটো, এই লেংথটো Z2, ঠিক আছে? এইটো হ'ব তাৰ মডুলাছ। মডুলাছ অফ Z2 মানে অৰিজিনৰ পৰা সেই পইণ্টটোলৈ লেংথটো কিমান, যিটো পইণ্টে এই সংখ্যাটোক ৰিপ্ৰেজেণ্ট কৰিব, সিমানখিনিয়ে কথা। এতিয়া মই যে কৈছিলোঁ ডাউট লাগিব বুলি, হয়তো কিছুমানৰ মনতে ভাবিব পাৰে যে কোনোবা এটা সংখ্যা যদি ইয়াত আছে, অৰ্থাৎ -5 প্লাছ 0i, অৰ্থাৎ ইয়াত ইমেজিনাৰী পাৰ্ট 0 মানে -5 হয় ন, নাম্বাৰটো -5, আমি তাক কমপ্লেক্স নাম্বাৰৰ ফৰ্মত লিখিলে এইটো ফৰ্মত লিখোঁ, ঠিক আছে? ইমেজিনাৰী পাৰ্ট 0 হ'লে
এইটো কিমান বহিব সে 1 2 3 4 5 এইটো হৈছে 5 -5 সো মাইনাস নেগেটিভ লেফট হ্যান্ড সাইডত বহিব রাইট বাকি একেই কার্টেসিয়ান প্লেনৰ হয় জাস্ট নামটো বেলেগ আৰু কমপ্লেক্স নাম্বাৰ ইয়াত বহে এইটো ৰিয়েল এক্সিস এইটো ইমাজিনাৰী এক্সিস ৰাইট সো এই ৰিয়েল এক্সিস ডালৰ নেগেটিভ ফালে পৰিব -5 সো এই -5 ডালৰ ক্ষেত্ৰত ইয়াত মডুলাস কিমান হ'ব মডুলাস সদায় 5 হ'ব কাৰণ ইয়াৰ দৈৰ্ঘ্যটো সোধা হৈছে এই অৰিজিনৰ পৰা এই পইণ্টটোলে দৈৰ্ঘ্যটোহে সুধিছে গতিকে এইটো অলৱেজ 5 হ'ব ঠিক আছে সো মডুলাস অফ -5 ইকুৱেল টু আমি 5 বুলি লিখিব পাৰো বা মডুলাস অফ মই ডাইৰেক্ট নিলিখো এক সেকেন্ড মই নাম্বাৰটো কি লৈছো -5 plus 0 I right this is equal to z আমি লোৱাটো so modulus of z is equal to positive number মই আগতে কৈ থৈছিলো right so modulus of z ৰ সলনি আমি কি লিখিম modulus of -5 plus 0 I equal to কিমান হ'ব -5 0 into I equal to 0 is equal to 5 হ'ব কাৰণ খুদিছে যে এই মডুলাস চিনৰ ভিতৰত থকা নাম্বাৰটো আৰ্গান প্লেনখনত বহালে যিটো পইণ্ট ৰিপ্ৰেজেন্ট কৰিব সেই পইণ্টটোৰ লৈকে অৰিজিনৰ পৰা যেটো ডিসটেন্স সেই ডিসটেন্সটো কিমান সেই ডিসটেন্সটো 5 কাৰণ ডিসটেন্স কেতিয়াও নেগেটিভ হ'ব নোৱাৰে গতিকে মডুলাসও কেতিয়াও নেগেটিভ হ'ব নোৱাৰে ঠিক আছে তাৰ ডাইৰেকশনটো বাওঁফালে আছে বা তাৰ ডাইৰেকশনটো নেগেটিভ সাইডত আছে দ্যাট ডাজন্ট ম্যাটাৰ আমাক অকল মানটো লাগে ঠিক আছে আগলে যদি ফিজিক্স পঢ়া যায় ফিজিক্সত আমি তাক স্কেলাৰ ভেক্টৰত আমি যেনেকৈ পঢ়িবলৈ পাম স্কেলাৰ ভেক্টৰ এটো খুব কামত লগা বস্তু মডুলাসটো যদি মই এটা কথা কৈ দিও যদি এটো ভেক্টৰ v দি লিখে এনেকৈ লিখে v bar velocity say to velocity to v bar বুলি লিখে সো এটো এনেকৈ মডুলাস দি দিয়াৰ লগে লগে এটো স্পিড হৈ যায় স্পিড বুলি কয় এটো আৰু যদি এই মডুলাস বাৰডাল নাথাকে এটো ভেলোসিটি কাৰণ কি তাৰ ডাইৰেকশন ইনভলভ হৈ থাকে যেতিয়া আমি মডুলাস চিনডাল দি দিও তেতিয়া তাৰ ডাইৰেকশন ডিপেন্ড নকৰে কিমান ডিসটেন্স হেতুহে ডিপেন্ড কৰে সো এটো স্পিড হৈ যায় ঠিক আছে এতিয়া যদিহে স্ট্ৰেট লাইনত যায় দেই মই এটা ইনক্লুড কৰিম যদিহে বস্তুটো স্ট্ৰেট লাইনত যায় বহুতে আকৌ এটা গণ্ডগোল পাব পাৰে যদিহে বস্তুটো স্ট্ৰেট লাইনত যায় মই একচুয়ালি এটো কম বুলি ভাবা নাছিলো বাট ষ্টিল কলো যদিহে এটো স্ট্ৰেট লাইনত যায় তেতিয়া এই ভেলোসিটিটো ম্যাগনিটিউড যদি লৈ লও আমি এটো স্পিড হৈ যাব ঠিক আছে বাট এইখিনি আমাক নালাগে সো এতিয়া মই এটোৱে ক'বলৈ লৈছো যে মডুলাস মানে এটা মান বা the distance from the origin to the point which is representing a complex number z ঠিক আছে আৰু তাক ডিনোট কৰে modulus of z দি পেলাই ঠিক আছে modulus of z মানে বেলেগ একো নহয় মই কি ক'লো যে modulus of z মানে এই মডুলাসৰ ভিতৰত যি চিনে নাথাকক কমপ্লেক্স নাম্বাৰৰ ক্ষেত্ৰত মডুলাস অফ z মানে এই মডুলাস সিম্বলৰ ভিতৰত থকা নাম্বাৰটোৱে আৰ্গান প্লেনত যিটো পইণ্ট তত হি বহিব সেই পইণ্টৰ পৰা অৰিজিনালে যিটো স্ট্ৰেট লাইনৰ ডিসটেন্স শৰ্টেষ্ট ডিসটেন্স তাকে আমি মডুলাস বুলি কওঁ শৰ্টেষ্ট কিয় কৈছো কাৰণ এটো এনেকেও ডিসটেন্স ল'ব পাৰে কিছুমানে এনেকেও ল'ব পাৰে সো শৰ্টেষ্ট ইজ দিস স্ট্ৰেট লাইন হ'ব লাগিব ঠিক আছে as simple as that okay so modulus আমি বেসিক টু বুজিলো বেলেগ একো নাই মডুলাসৰ ৰাইট তে মডুলাসৰ কিছুমান আমি ম্যাথমেটিক্যাল কথা বুজিব লাগিব যে মডুলাসটো মই ডিৰাইভ কেনেকৈ কৰিছিলো মই কৈছিলো কেনেকৈ যে মডুলাস তো কি এই পইণ্টত যদি z হয় সো এই ডিসটেন্সটোকে আমি বেকাবেকি হৈছে সৰি এই ডিসটেন্সটোকে আমি মডুলাস বুলি কম ৰাইট সো এই ডিসটেন্সটো আমি মডুলাস বুলি যেতিয়া কম সো এই ডিসটেন্সটো আমি mod z বুলি কম ৰাইট সো এই ট্ৰিগোনোমেট্ৰি যি কলে পঢ়িছে এটা এটা থিটা এংগল কৰিছে হয়নে সো থিটাটো এতিয়া নকওঁ পিছত কম থিটাটো এতিয়া নকওঁ পিছত কম ৰাইট
থিটাটো এতিয়া নকওঁ, পিছত কওঁ। বাৰু যি কি নহওক, ই এটা ইয়াত কি কৰিব যদি এইটো সে a প্লাছ আই বি, ৰাইট। জেড ইকুৱেলটো আমি ধৰি লওঁ, এতিয়া আমি মডুলাছৰ কিছুমান মেথমেটিকেল কথালৈ সোমাই যাম, যে মডুলাছৰ বেছিক বস্তুটো বুজিলোঁ, দ্য ডিষ্টেঞ্চ, ৰাইট। চ' সে this is the point z which is equal to a plus ib, অৰ্থাৎ ৰিয়েল এক্সিছত a, আমি ইয়াত কি পাম, this point is a, আৰু এইফালে আমি কি পাম, this point is b, not ib, মই আকৌ কৈছোঁ এইটো b হে হয়, not ib, right। i কাৰণে আমি গোটেই লাইনডালকে ইমেজিনাৰী বুলি কৈ দিছোঁ, গতিকে এক্সট্ৰাকে ib বুলি কোৱা দৰকাৰ নাই বা কোৱা নহয়। এতিয়া যিহেতু এই লেংথটোৱেই মডুলাছ অফ জেড বা মড জেড, গতিকে আমি এই বস্তুটোৰ পৰা জানিব পাৰোঁ, চোৱাচোন এই বস্তুটো আমি লিখিব পাৰোঁ নে নোৱাৰোঁ, যে মডুলাছ অফ জেড ইজ ইকুৱেল টু আণ্ডাৰ ৰুট অফ a স্কুৱেৰ প্লাছ b স্কুৱেৰ, কাৰণ এটো কি, এই লেংথটো বুজাইছে, বিটো কি, এই লেংথটো বুজাইছে, এই লেংথটো বুজাইছে মানে এই লেংথটো বুজাইছে বি, হয়নে, এই লেংথটো বি বুজাইছে, গতিকে এটা সমকোণী ত্ৰিভুজৰ কি হৈ গ'ল, সমকোণী ত্ৰিভুজ হৈ গ'ল এইটো এটা, দিছ ইজ 90 ডিগ্ৰী, চ' a স্কুৱেৰ প্লাছ বি স্কুৱেৰ ইকুৱেল টু মডুলাছ অফ জেড, চিধা চিধি পাইথাগোৰাছ থিয়ৰেম, বেলেগ কেছ নাই, ঠিক আছে। চ' আমি এটা গম পালোঁ কথা, যে মডুলাছ অফ z is equal to under root of a square plus b square, where z is equal to a plus I b, ঠিক আছে। এটা কোনোবাই সুধিব পাৰে z equal to a minus ib হ'লে কি হ'ব, সদায় কিছুমান প্ৰব্লেম আহিলে চিধা ভিজুৱেলাইজ কৰিব লাগে গ্ৰাফিকেলি, a minus ib হ'লে কি হ'ব, এইটো ফাৰ্ষ্ট কোৱাড্ৰেণ্ট, এইটো ছেকেণ্ড কোৱাড্ৰেণ্ট, ৰাইট, এইটো ছেকেণ্ড কোৱাড্ৰেণ্ট, চ' এই ছেকেণ্ড কোৱাড্ৰেণ্টত যেনিবা আহিলে, ঠিক আছে, এইটো চৰি মাইনাছ এ আই বি যদি হয়, মাইনাছ এ প্লাছ আই বি, তেতিয়া কি হ'ব, তেতিয়া এইটো হ'ব মাইনাছ এ, এইটো হ'ব কি বি, এইটো মাইনাছ বি নহয়, এইটো বি হ'ব, কাৰণ এইটো ওপৰতে আছে, ৰাইট, এক্সিছৰ পজিটিভ ইমেজিনাৰীতে আছে, গতিকে আল্টিমেটলি এই লেংথটো a স্কুৱেৰ প্লাছ বি স্কুৱেৰে হ'ব, তাক আমি লিখিব পাৰোঁ কি, মডুলাছ অফ জেড, ইন কেছ অফ দিছ মডুলাছ অফ জেড ইকুৱেল টু minus a whole square plus b square, where z is equal to minus a plus ib, তেনেকৈ b টো যদি মাইনাছ হয় তেনেকৈ একেটাই হ'ব, so ultimately under root of a square plus b square মডুলাছ মানে বা মডুলাছৰ ভেলু কেলকুলেট কৰিবলৈ হ'লে সেইটোৱে হ'ব, ঠিক আছে। এতিয়া আমি মডুলাছৰ কিছুমান জানিব লাগিব প্ৰপাৰ্টি, যেনেকৈ মই কমপ্লেক্স নম্বৰ প্ৰপাৰ্টি কিছুমান দেখাইছিলোঁ, চ' মডুলাছৰ প্ৰপাৰ্টি কিছুমান জানিব লাগিব। চ' কথাটো হ'ল যে এতিয়া প্ৰপাৰ্টিজ অফ মডুলাছ, ঠিক আছে, প্ৰপাৰ্টিজ অফ মডুলাছ গৈ থাকোঁ। চ' প্ৰথম কথা হৈছে মডুলাছৰ প্ৰপাৰ্টি, অৰ্থাৎ mod z is equal to z bar mod, ঠিক আছে। চ' মই আগতে এইটো কৈছোঁ যে z bar মানে কি, যদি z is equal to a plus I b হয়, z bar is equal to a minus I b হয়, I আগৰ চিম্বলটো চেঞ্জ হৈ যায়, যদি z is equal to a minus I b হয়, তেতিয়া mod নহয়, তেতিয়া z bar is equal to a plus I b হ'ব, কিন্তু z বাৰে a ৰ ওপৰত একো এফেক্ট নপেলায়, a টো প্লাছ হ'লেও প্লাছ হৈ থাকিব, মাইনাছ হ'লেও মাইনাছ হৈ থাকিব,
ঠিক আছে, এত কোনো প্ৰভাৱ নেপেলায়। সো এতিয়া পইণ্টটো হ'ল কি, এইখিনি ইৰেজ কৰি দিছোঁ মই। আমি জেড বাৰ মানে কি জানো, প্ৰুফটো কিতাপতো আছে, বাৰু মই এবাৰ এনে দেখাই দিছোঁ যে মড জেড মানে আমি কি জানো, আণ্ডাৰ ৰুট অফ কি এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ। আমি আগতে ধৰি ল'ব লাগিব লেট জেড ইজ ইকুৱেল টু এ প্লাছ আই বি বুলি দেই। ঠিক আছে, আমি মডুলাছ অফ জেডৰ ভেলুটো পালোঁ। চ' মডুলাছ অফ জেডৰ ভেলুটো এইটো থাকি গৈছিলে। মডুলাছ অফ জেডৰ ভেলুটো যে পালোঁ, তেতিয়াহ'লে জেড বাৰৰ ভেলু কি হ'ব, জেডৰ ভেলু এ প্লাছ আই বি। চ' মড জেডৰ ভেলু কি হ'ব, এ মাইনাছ আই বি। ঠিক আছে, চ' আমি যদি মডুলাছ অফ জেডৰ যদি মডুলাছ ল'ব যাওঁ, তেতিয়া কি হ'ব, আণ্ডাৰ ৰুট অফ এ স্কুৱেৰ প্লাছ আই নহয় মাইনাছ বি হোল স্কুৱেৰ। চ' আল্টিমেটলি কি হৈ আছে, এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ। চ' আল্টিমেটলি কি হৈ আছে, জেড বাৰ ইজ ইকুৱেল টু জেড, মডুলাছ অফ জেড বাৰ, মডুলাছ অফ জেড বাৰ ইজ ইকুৱেল টু মডুলাছ অফ জেড। ঠিক আছে, মই বেলেগ একো নকওঁ যে মই সেইটো কাৰণে কৈছোঁ মডুলাছ মানে হৈছে ডিষ্টেঞ্চ। অৰ্থাৎ যদি এই জেড আৰু মড জেড বাৰ এই দুটা বস্তুৰ আমি যদি গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যন চাওঁ, এ প্লাছ আই বি কৰি যদি চাওঁ, যদি জেডটো ইয়াত থাকে, জেড এ প্লাছ আই বি, অকণমান দিগদাৰ হৈ আছে। আই বি যদি হয়, তেতিয়া মড জেডৰ ভেলু কি হ'ব, এ মাইনাছ আই বি। এ মাইনাছ আই বিৰ পইণ্টটো কোনখিনিত হ'ব, এইখিনিত হ'ব, এ মাইনাছ আই বি। ঠিক আছে, বি নিগেটিভ চ' এইফালে আহিছে, এ পজিটিভ চ' এইফালে আছে। যি নহওক এইটো আহিব। কিন্তু কথাটো হৈছে যে এ আৰু বিৰ ভেলু একেই, গতিকে যিমান বি ওপৰত গৈছে সিমান বি তলতে আহিছে, জাষ্ট ডাইৰেকশ্যনটো বেলেগ। গতিকে এই ডিষ্টেঞ্চটো কি হ'ব, একেটাই। গ্ৰাফিকেলি চিন্তা কৰিবলৈ গ'লে এইটো, আৰু মেথমেটিকেলি আমি যিটো প্ৰুভ কৰিলোঁ। নেক্সট আছে একেটা বস্তুৱেই আমি যদি আকৌ কৈ চাওঁ, আমি যদি এইবাৰ আমি গ্ৰাফিকেলি কৰোঁ, গ্ৰাফিকেলি কৰিলে কি হ'ব, এইটো এ প্লাছ আই বি অৰ্থাৎ জেড। ঠিক আছে, মাইনাছ জেড মানে কি হ'ব, মাইনাছ এ মাইনাছ আই বি, ৰাইট। ত' মাইনাছ এ মাইনাছ আই বি ক'ত হ'ব, ইয়াত বহিব, পইণ্টকেইটা ডিফাৰেঞ্চ হয়। এ মাইনাছ গতিকে আমি এইফালে আহিছোঁ, বি মাইনাছ গতিকে আমি এইফালে আহিছোঁ, পাইছোঁ এইটো পইণ্ট, এ মাইনাছ আই বি, মাইনাছ এ মাইনাছ আই বি। ত' ডিষ্টেঞ্চ সমান, কাৰণ এ আৰু বিৰ ভেলু সমান। ঠিক আছে, গতিকে মডুলাছৰ ভেলুটোৱে কি, মডুলাছ চিনটোৱে কি বুজায়, দ্য ডিষ্টেঞ্চ। ঠিক আছে, ডিষ্টেঞ্চ সমান, কাৰণটো কি, এ আৰু বিৰ ভেলু সমান, সেইটো কাৰণে ডিষ্টেঞ্চ সমান। ই ইয়াত থাকক, ইয়াত থাকক, ইয়াত থাকক, ইয়াত থাকক, কোনো আপত্তি নাই। ফাৰ্ষ্টত, ছেকেণ্ডত, থাৰ্ডত, ফ'ৰ্থত, কোৱাড্ৰেণ্টত থাকক, একো প্ৰব্লেম নাই। আমাক লাগে ডিষ্টেঞ্চ। মডুলাছ মানে ডিষ্টেঞ্চ, বেলেগ একো নাই। গতিকে এইটো যদি আমি জেড ইকুৱেল টু এ প্লাছ আই বি বুলি কৰোঁ, মড জেড ইকুৱেল টু আণ্ডাৰ ৰুট অফ এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ হ'ব। তাৰপৰা আমি যদি মডুলাছ অফ মাইনাছ জেড যদি কৰোঁ, মাইনাছ এ হোল স্কুৱেৰ প্লাছ মাইনাছ বি হোল স্কুৱেৰ, আল্টিমেটলি এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ, একেটাই বস্তু। ঠিক আছে, এনেকৈ নিউমাৰিকেলি কৰিব পাৰি। জাষ্ট কনচেপ্টটো বুজিবলৈ আমি গ্ৰাফিকেলি চিন্তা কৰিব লাগিব বস্তুটো। অৰ্থাৎ মডুলাছ অফ জেড, এতিয়া কোনোবাই পটককৈ কৈ দিলে যে এইটো মডুলাছ অফ জেড ইকুৱেল টু মডুলাছ অফ মাইনাছ জেড, মানে কি বুজায়, মানে এইটো বুজায় যে মডুলাছ কিয় হ'ল, কাৰণটো লাগিব না। কাৰণটো হ'ল যে মডুলাছ চিন দিয়া মানেই আমি তাৰ ডিষ্টেঞ্চটো উলিয়াইছোঁ। ডিষ্টেঞ্চটো কাৰ ওপৰত ডিপেণ্ড কৰি আছে, এ আৰু বিৰ ওপৰত ডিপেণ্ড কৰি আছে, কাৰণ এ বি যদি বাঢ়া কমা হৈ যায় ডিষ্টেঞ্চটো চেঞ্জ হৈ যাব, ৰাইট। গতিকে
a b ভ্যালু যেতিয়ালৈকে সেম থাকে ই যিকোনো কোয়াড্রেন্টতে নাথাকক তাৰ ভ্যালুটো সমান হ'ব ঠিক আছে নেক্সট আৰু এটা দিয়া হৈছে a plus ib মানে z আৰু z bar মানে a minus ib ঠিক আছে a plus b whole into a minus b a square minus b square আমি আগতে সূত্ৰ পাইছো so a square minus ib whole square b মানে গুটেইটো হৈ আছে এতিয়া ৰে x plus a into x minus a equal to কি x square minus y square sorry x plus y whole into x minus y equal to কি x square minus y square so তেনেকে a square minus b square so এটো কৰাৰ লগে লগে a square minus I square b square কি ওলাব a square minus I square মানে কিমান minus 1 b b square not b square so ultimately a square plus b square হৈ গল right so এটো left hand side ৰ value right hand side কি দিয়া আছে modulus of z whole square so modulus of z মানে আমি কি জানো under root of a square plus b square so modulus of z whole square equal to কিমান under root a square plus b square whole square so ultimately এটো কি হৈ যাব a square plus b square ঠিক আছে so a2 a square plus b square হল a2 a square plus b square ultimately এটোটা সেম বুলি প্ৰমাণিত হল নেক্সট এটোই যে হোল মডুলাস থাকিলে মডুলাসটো আমি দুটাত ভাগ কৰিব পাৰো z1 into z2 হোল মডুলাস is equal to z1 মডুলাস into z2 মডুলাস এটো ঘৰত কৰি চালেই হল বেলেগ একো নাই কিতাপত কৰাই আছে এটো একেটা বস্তু ঘৰত কৰি চালেই হল হেৰি ইয়াত গ্ৰাফিক্যাল একো চাব নালাগে এটো জাস্ট অংকৰ যেনেকুৱা সূত্ৰ মুখস্থ কৰিলে কিছুমান অংক কৰিবলৈ সহজ হয় ঠিক তেনেকুৱাই z ৰ ভ্যালু আগতে a plus ib লৈ লবা z ইনভার্স মানে কিমান 1 by z z inverse মানে right z inverse মানে 1 by z is equal to 1 by a plus I b right 1 by a plus ib so সেই মতে এটো কৰিবলে হল এটো 1 by a plus ib লিখিবা এটো modulus of z square লিখিবা modulus of z bar ওপৰত আছে ভ্যালু পুট কৰি দিবা লেফট হ্যান্ড সাইড আৰু ৰাইট হ্যান্ড সাইড ইকুয়াল হৈ যাব তাৰ পিছত আছে এটো ঠিক তেনেদৰে কৰিলেই হল without any problem right তাৰ পিছত আহিল এটো right তাৰ পিছত আহিল এটো তাৰ পিছত নাই বাৰু যিকিনো হওক না এটো আছে এটো কি এটো যেনেকৈ আমাৰ a plus b whole square পাইছিলো a plus b whole square plus a minus b whole square ঠিক তেনেদৰে এটো আৰু একে বেলেগ কেছ নাই a plus b whole square plus a minus b whole square যেনেকৈ পাইছিলো ঠিক তেনেদৰে a square plus twice ab plus b square আৰু plus a square minus twice ab plus b square minus ab plus 2ab minus 2ab cancel so ultimately হৈ গৈছিল কি 2a square plus 2b square so ultimately কি হৈ গল 2 whole into a square plus b square ঠিক একেটা বস্তুৱে z ত কৰিছে দেখিছানে 2 z1 square plus z2 square একেটা ফৰ্ম নহয় না so একেটা আমি এটো ভাঙি পেলাই এনেকৈ কৰি দিলে একেটা বস্তু ওলাব খালি এটো আমি এই বস্তুৰ নিচিনাকৈ এনেকৈ হেৰি কৰি দিব নোৱাৰো ঠিক আছে এটো এনেকৈ এটো ডাইৰেক্ট z1 z2 ত কৰিলে কৰিব পাৰা বা z1 বা z2 ঠাইত x plus iy বা a plus ib বহাই কৰিব পাৰা এনসাৰ একেটাই ওলাব কৰিলে হ'ল আৰু একো কথা নাই ইয়া আগৰটো চাও আগৰটো এইবিলাক একচুয়ালি গ্ৰাফিক্যাল ৰিপ্ৰেজেন্টেশন কৰিব পাৰি ঠিক আছে মই কৈ দিছো এইটো গ্ৰাফিক্যাল ৰিপ্ৰেজেন্টেশন কৰিব পাৰি কাৰণটো কি চোৱা কথাটো হৈছে যে গ্ৰাফিক্যাল ৰিপ্ৰেজেন্টেশনৰ আৰ্ট কি আছে গ্ৰাফিক্যাল ৰিপ্ৰেজেন্টেশন
মানে কি say this is z1, this is the distance, this is z2, right? This is the distance or a2 distance. ঠিক আছে, যেতিয়া z1 z2 যোগ কৰি দিয়া হ'ব, say z1 equal to a1 plus I b1, z2 is equal to a2 plus I b2. So a2 distance এটা হ'ব, a2 distance এটা হ'ব, এইটো কিমান a1 distance, এইটো কিমান a2 distance, এইটো কিমান b1, এইটো আৰু অলপ ওপৰত আছে, z2 টো আৰু অলপ ওপৰত আছে ধৰি ললো আমি, এইটো b2 distance, right? So এই দুটা ডিস্টেন্সৰ যোগফলটো কেতিয়াবা নহবও পাৰে সমান, z a plus a1 plus a2 ক'ত হ'ব, a1 a2 a2 a2, so দুইটা যোগ কৰি যদি দিও হয়তো দুইটা লাইন যোগ কৰিলে হয়তো ইমান মান পাবহি, a1 plus a2, ঠিক তেনেদৰে b1 plus b2 যদি হয় a পইণ্টৰ হ'ব এইটো, so a লেংথটো কেতিয়াবা বাঢ়ি যাব পাৰে কেতিয়াবা কমি যাব পাৰে, ঠিক আছে? ইয়াৰ ওপৰত মই নেক্সট কম, এতিয়া নকওঁ, এইটো অলপ এই বস্তুটোৰ লগত মই আৰ্গুমেন্ট ৰিলেট কৰিম, আৰ্গুমেন্ট মানে এম্প্লিটিউড, এম্প্লিটিউড মানে কোণাংক যেটো থিটাৰ লগত ৰিলেটেড, ঠিক আছে? এই বস্তুটো কিয় হয়, ক'ত হয়, কেনেকৈ হয়, এইটো মই নেক্সট তাত কম যে থিটাৰ লগত, থিটা অৰ্থাৎ আৰ্গুমেন্ট বা কোণাংকৰ লগত কি ৰিলেট আছে, কেনেকৈ ৰিলেটেড হৈ আছে, চ' সেইটো মই কম কোণাংকৰ লগত, যেতিয়া মই কম কোণাংকৰ কথা কোৱাৰ পিছত, অৰ্থাৎ এম্প্লিটিউড বা আৰ্গুমেন্টৰ কথা কোৱাৰ পিছত মই এইকেইটাৰ গ্ৰাফিকেল ৰিপ্ৰেজেন্টেশ্যন কৰি পেলাই প্ৰুফ কেইটা কৰিম, নিউমেৰিকেলটো মোৰ হৈ যাব, গ্ৰাফিকেল ৰিপ্ৰেজেন্টেশ্যন কৰি প্ৰুফটো কৰিম, এইটোৰো কৰিম, এইটোৰো কৰিম, এইটোৰটো হৈ গ'ল, এইটোৰো কৰিম, ঠিক আছে? চ' এইটোৱে হ'ল কথা। গতিকে ইয়াকে কৈ মই মোৰ এই ভিডিঅ'টো সমাপ্ত কৰিছোঁ, যথেষ্ট দীঘলীয়া হৈ গ'ল, চ' আশা কৰোঁ কিবা এটা নহয় কিবা এটা লাভ হ'ল বা কিবা বুজি পালা। যদি ক'ৰবাত ডাউট থাকে, যদি মই কিবা পইণ্ট মিছ কৰিছোঁ তেনেহ'লে প্লিজ কমেণ্ট ছেকশ্যনত জনাবা। আৰু 2 নম্বৰতে কিবা যদি অংক কিতাপৰ যদি পঢ়া নাই এডভান্স মেথমেটিক্সৰ, তেন্তে মোক অংকটোৰ নাম্বাৰটো কৈ দিলেও হ'ব বা অংকটো দি দিলেও হ'ব, অংকটো কমেণ্ট ছেকশ্যনত লিখি দিলেও হ'ব, মই অংকটোৰ ওপৰত এটা ডেডিকেটেড ভিডিঅ' বনাম, ঠিক আছে? খালি অকণমান ৱেইট কৰিব লাগিব, কাৰণ এটা দুটা অংকৰ কাৰণে ভিডিঅ' বনাবলৈ বেয়া, ধৰি লোৱা 5-10টামান অংক ওলায়, তেতিয়া এটা স্পেচিফিক ভিডিঅ' মই বনাই দিম, যিটো অলপ দীঘলীয়াও হ'ব আৰু চবৰে লাভো হ'ব। গতিকে থেংক ইউ ফৰ জইনিং দ্য ক্লাছ, বাই বাই। নেক্সট আমি পঢ়িম আৰ্গুমেণ্ট বা কোণাংক, ঠিক আছে? গুড বাই।